চতে গৈয়ে গৈয়ে বহাগে পালেহি ফুলিলে ভেবেলি লতা, কৈ নকৈ থাকিলে উৰকে নপৰে ৰঙালী বিহুটিৰ কথা। অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুটি আকৌ পালেহি। আৰু এফালে ৰাজ্যত নিৰ্বাচনী বতাহ আৰু আনফালে শিপিনীসকল এতিয়া ব্যস্ত হৈ পৰিছে ৰঙালীক আদৰিবৰ বাবে। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ দৰিকাপাৰত থকা যুৱ টেক্সটাইলত, আৰু যুৱ টেক্সটাইলতো দেখিবলৈ পোৱা গৈছে যে ৰঙালীৰ ব্যস্ততা। আৰু মই দেখুৱাইছোঁ মোৰ সতীৰ্থ সাংবাদিকক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ, ইয়াতো শিপিনীসকলে এতিয়া ৰঙালীক আদৰিবৰ বাবে প্ৰস্তুতি চলাইছে। তেওঁলোকে এতিয়া টঙালী গামোচা আদি বৈছে বহাগৰ বিহুটিক আদৰিবৰ বাবে। আৰু এয়া মই দেখুৱাইছোঁ শিৱসাগৰৰ পৰিৱেশ, আৰু এগৰাকী শিপিনীয়ে এতিয়া তাঁতৰ শালত বহি এতিয়া টঙালী বৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু মই তেখেতৰ ওচৰলৈ যাম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিহুটি চোতাল পদূলি পালেহি, আৰু আপোনালোকে এতিয়া বিহুটিক আদৰিবৰ বাবে কেনেধৰণে প্ৰস্তুতি চলাইছে? এতিয়াতো যেনেকৈ আমাৰ ৰঙালী বিহুটিৰ কাৰণেতো মানে গামোচা আৰু টঙালী বহুত বেছিয়ে প্ৰয়োজন, সেইকাৰণে গামোচাটো প্ৰায় হৈ গ'ল। এতিয়া মই টঙালী বৈ আছোঁ। কিমান হৈছে এইবাৰ বৈছো? বৰ্তমান 20খনৰ ওপৰত বোৱা হৈছে আৰু। দৈনিক নহয়, দৈনিক ধৰক 10খন 15খনমান হয় আৰু চাগে। মই উপস্থিত আছো শিৱসাগৰ দৰিকাপাৰত থকা যুৱ টেক্সটাইলত, আৰু যুৱ টেক্সটাইলত আজি এক উৎসৱমুখৰ পৰিৱেশ, এক উলহ মালহ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। যি পদূলি পালেহি আৰু কিছু কেইদিনমানৰ পিছতে আহিব ৰঙালী বিহুটি, আৰু ৰঙালী বিহুটি গাড়ীৰ বাবে এইধৰণে প্ৰস্তুতি কৰা দেখিবলৈ পোৱা গৈছে। আৰু আজি সকলোটিয়ে আজি বিহু গাই মনৰ আনন্দ মতলীয়া হৈ পৰা দেখিবলৈ পোৱা গৈছে, কিয়নো কেইদিনমানৰ পিছতে আহিব ৰঙালী বিহু, আৰু এফালে নিৰ্বাচন অসমীয়া, আৰু আনফালে ৰঙালী আদৰাৰ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। আৰু এয়া যুৱ টেক্সটাইলৰ যিসকল কৰ্মচাৰী আছে, যিসকল শিপিনী আছে, আজি তেওঁলোকে আজি খুব এক উলহ মালহেৰে তেওঁলোকে আজি ৰঙালীক আদৰিবৰ কাৰণে প্ৰস্তুতি চলাইছে, আৰু এনেদৰে বিহু আজি মতলীয়া হৈ পৰিছে। মই যুৱ টেক্সটাইলৰ শতাধিকা বাইদেউ ওচৰলৈ আহিছোঁ। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, ৰঙালী বিহু পালেহি আপোনালোকে কেনেধৰণে সকলো শিপিনীয়ে আমি একেলগে খুব আনন্দ কৰিছো, কাৰণ কি বিহু বুলি এটা কথা আছে। সেইকাৰণে আমি ভাবিছো বিহু যিহেতু আহি আছে, সেইকাৰণে খুব আগতীয়াকৈ আমি অলপমান বিহু ফূৰ্তি কৰিছো। যিহেতু বিহুৰ বতৰ, আমাৰ গামোচা টঙালী বেছিকৈ আমাক প্ৰয়োজন হয়, লগতে ৰিহা চাদৰ এনেধৰণৰ কাপোৰ আমি বনাই আছো, মুগাৰ মেখেলা চাদৰ বৈছো, লগতে আমি টাই আহোমৰ যিবোৰ ড্ৰেছ সেইখিনিও আমি কৰিছো, আৰু টঙালীটো আমি ৰাখিছোৱেই, লগতে গামোচাখিনি প্ৰস্তুত কৰি আছো, আৰু ৰিহা চাদৰ সেই সকলোখিনি আমি বনাই আছো। অৰ্ডাৰ আমাৰ বিভিন্ন ঠাইৰ পৰা আহে, সেইকাৰণে বাহিৰৰ পৰা অৰ্ডাৰ আহে আৰু আমি কৰি আছো। দেখিবলৈ পোৱা গৈছে, মই পুনৰবাৰ উল্লেখ কৰিছোঁ যে যুৱ টেক্সটাইলত আজি এক উৎসৱমুখৰ পৰিৱেশ, সকলোৱে ৰঙালী আনন্দত মতলীয়া হৈ পৰিছে, আৰু তেওঁলোকে আজি বিহু নাচি বিহু গাই আজি এক মতলীয়া পৰিৱেশৰ সৃষ্টি হৈছে। মই পুনৰবাৰ দেখাইছোঁ আচলতে দেখিবলৈ পোৱা গৈছে যে আচলতে যে কেইদিনমানৰ পিছতে বিহু, আৰু সেই বিহু আহ বুলি ক'লে আচলতে অসমীয়া শিপিনী গাত, অসমীয়া নাচনী গাত তত নাইকিয়া এক পৰিৱেশৰ সৃষ্টি হৈছে। আৰু মই পুনৰবাৰ দেখুৱাইছোঁ এইধৰণে আচলতে যুৱ টেক্সটাইলৰ যিসকল কৰ্মচাৰী, তেওঁলোকে শিপিনীসকলে আজি এক উৎসৱমুখৰ পৰিৱেশ, তেওঁলোকে আজি সকলোৱে একগোট হৈ আজি এক ভোজ ভাতৰ আয়োজন কৰিছে, আৰু ৰঙালী বিহুটিক আদৰিবৰ বাবে যিখিনি তেওঁলোকৰ কাম, সেই কামখিনি কৰিবৰ কাৰণে আজি আজি এনেধৰণে একলগ হোৱা পৰিলক্ষিত হৈছে। আৰু এগৰাকী বাইদেউ আছে, মই তেওঁ ওচৰলৈ আহিছোঁ। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ নামটো? আমাৰ এতিয়া বহাগৰ বিহুৰ কাৰণে ভাল প্ৰস্তুতি চলি আছে, এয়া দেখিছে। আমি ইয়াত পাট, মুগাৰ, গামোচা এইবিলাক তৈয়াৰ কৰোঁ। আমাৰ বিহুৰ কাৰণে বিশেষকৈ মুগাৰ কাপোৰ, বিহুৱানৰ কাৰণে গামোচা বৈছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইদৰে আমি কেইবাগৰাকীও শিপিনীৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম, কেনেধৰণে তেওঁলোকে প্ৰিপেয়াৰেশ্যন কৰিছে বা প্ৰস্তুতি চলাইছে। বাইদেউ, মই আপোনাৰ ওচৰলৈ আহিছোঁ। বাইদেউ, আপুনি কেনেধৰণে প্ৰস্তুতি চলাইছে বিহুৰ কাৰণে? হয়, বিহুৰ কাৰণে মই গামোচা বৈ আছোঁ, গামোচা বৈ থকা হৈছে মোৰ শালখনত। হয়, গামোচা ডেইলি 1-2খন এনেকৈ ওলায়, মানে এতিয়া আপোনাৰ ডাঙৰ ফুলে বাচি থকা হৈছে, আগতে সৰু সৰু ফুলৰ বচা হৈছিলে, এতিয়া পাত বৈ থকা হৈছে গামোচা।
নামটো মৌচুমী বৰা বুঢ়াগোহাঁই মই ইয়াত ফেব্ৰুৱাৰী 21 তাৰিখৰ পৰা আহিছোঁ হয় ভাল লাগিছে হয় সকলো জেগা ৰঙালী উলহ জনালোঁ সকলোৱে ভাল হওক সকলোৱে ৰঙালী আনন্দত মতলীয়া হৈ পৰিবলৈ দেখিবলৈ পোৱা গৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যুগ টেক্সটাইল হৈছে শিৱসাগৰ অন্যতম এক প্ৰতিষ্ঠান যি প্ৰতিষ্ঠানত আচলতে পাট মুগা আদি কাপোৰৰ তেওঁলোকে যি উৎপাদন কৰে আৰু এই যি যি আচলতে এই প্ৰতিষ্ঠান এই প্ৰতিষ্ঠানত বহু সংখ্যক কৰ্মচাৰী নিযুক্ত হৈ আছে আৰু এই প্ৰতিষ্ঠানৰ যি আচলতে স্বত্বাধিকাৰী বাগ্মিতা সন্দিকৈ তেওঁ শিৱসাগৰ এগৰাকী উদ্যমী মহিলা আৰু তেওঁৰ নেতৃত্বতে আজি ইমানখিনি মই পুনৰবাৰ দেখাইছোঁ যে যথেষ্ট সংখ্যক মহিলা ইয়াতে আত্মনিৰ্ভৰ হোৱাৰ এক পথ তেওঁলোকে স্বনিৰ্ভৰশীল হোৱাৰ এক পথ আচলতে বাছি ল'বলৈ সক্ষম হৈছে আৰু এইধৰণে মই পুনৰবাৰ উল্লেখ কৰিছোঁ যে শিৱসাগৰৰ যি যুগ টেক্সটাইল সেই যুগ টেক্সটাইলত ৰঙালী যি উলহ মালহ সেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে প্ৰস্তুতি চলাইছে যে আগন্তুক যি ৰঙালী বিহু আহি আছে সেই ৰঙালী বিহুত সকলো তেওঁলোকে যাতে গ্ৰাহকৰ প্ৰয়োজনীয় মতে যাতে তেওঁলোকে যিখিনি গামোচা হওক বা টঙালী হওক যিখিনি বস্তু সেই বস্তু যাতে বজাৰলৈ উলিয়াই দিব পাৰে আৰু গ্ৰাহকৰ যাতে চাহিদা পূৰণ কৰিব পাৰে।